আপোনাৰসকলে মন কৰিব শিলচৰ ৰেল ষ্টেচনটো শ্বহীদ ভাষা শ্বহীদ ষ্টেচন নামেৰে স্বীকৃতি দিবৰ কাৰণে শিলচৰবাসীৰ ৰাইজে আজি বহু বছৰৰ পৰা ঘূৰি আছে আৰু আমিও ইয়াৰ পৰা গৈ চৰকাৰৰ লগত এই সম্পৰ্কে যোগাযোগ কৰিছোঁ ঠিক ইতিমধ্যে অসম চৰকাৰে ইয়াৰ আগতে আমি যোগাযোগৰ আগতেই অসম চৰকাৰে আপত্তিবিহীন কথাটো কৈছে আপত্তি নাই ইয়াত যদি পাতে আৰু কেন্দ্ৰীয় চৰকাৰেও এই ক্ষেত্ৰত আপত্তি দেখুওৱা নাই কাৰণ কেন্দ্ৰীয় চৰকাৰেও ঊনৈছশ চৌব্বিছ চনতেই এই কথাটো লিখি দিছে যে তেওঁলোকে যদি পাতে আমাৰ কোনো আপত্তি নাই গতিকে এইটো আমি চৰকাৰৰ ওপৰত এৰিছোঁ কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰ তেখেতসকলেহে এই কামটো কৰিব পাৰিব কিন্তু আমি এটা হেঁচা দিব লাগিব